ঠাণ্ডা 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 বেয়া ঠাণ্ডা লাগিছে চাংকি চাংকি আহি অৱস্থা কুঁৱলী চাৰিওফালে কুঁৱলী ইয়াত চাংকি বুলি লিখা আছে আপোনালোকক দেখাম আপোনালোকে আহিব ইয়াত বহুত ওখ মানে ক'ব নোৱাৰি আৰু মানে বাইকৰ ইঞ্জিন গৰম হৈ গৈছে আপোনালোকে আহোঁতে সকলোখিনি দেখালৈ চাংকি চক মজা ভিউ আহিছে আপোনালোকে আহিব ইয়াত কুঁৱলী বহুত ঠাণ্ডা কিমান ঠাণ্ডা লাগিছে বহুত লাগিছে বেয়া ঠাণ্ডা চবৰে ঠাণ্ডা লাগিছে এতিয়া আমি যাম আৰু গতিকে চাংকি আহি আমাৰ ঠাণ্ডাহে লাগিলে ইয়াত কোনো হোটেল নাই ভোক লাগিছে যিহেতু ৰাতিপুৱাই আহিলোঁ গতিকে পাহাৰত উঠি আহি এতিয়া অৱস্থা এনেকুৱা ইয়াত কোনো হোটেল এখন নাই কোনো চাহ খাবলৈ ঘুমটি এখন নাই গতিকে আপোনালোকে যদি ইয়ালৈ আহে কিবা এটা খাবলৈ অন্তত লৈ আহিব গতিকে এনেকৈ সুধা হাতে যাতে আমাৰ দৰে নাহে নেক্সট টাইম কোনোবা যদি আহে মোৰ ভিডিঅ'টো যদি কোনোবাই চাইছে গতিকে আপোনালোকে কিবা এটা লৈ আহিব খাবলৈ বেগত এনেকৈ সুধা হাতে নাহিব ইয়াত কোনো ঘুগুনি হোটেল বা কোনো ধৰণৰ খোৱাৰ হোটেল আমি নাপালোঁ গতিকে যাওঁতে এটা চাই যাম যিহেতু বহুত ভোক লাগিছে গতিকে ইয়াত দেখিছে সকলোখিনি আছে ঠাণ্ডা লাগিছে কৰা নাই এতিয়াও ছাবস্ক্ৰাইব কৰি দিব